বাইদেউৱে মৰ্ণিং ৱাক কৰিও আহি পালে। আপুনি গা পা ধুই সোনকালে কিটচেনলৈ আহক। নবৰীৰ হাতৰ চাহ একাপ খাবলৈ পালে মনটোও ভাল লাগিব। তুমি যোৱাচোন, মোৰ অকণমান সময় লাগিব, গৈ আছো। ঠিক আছে বৌ, দেৰি নকৰিব। ৰাতিপুৱা মই বৌক মাতিবলৈ আহোঁতে দেখিছোঁ দাদা বিচনাত নাই। বিচনাত নাই? অঁ, দাদা চোফাখনতে শুই আছিল। কি? কইনাৰ বায়েক হিচাপে নাম ভূমিকাত আমি এইৰ নাম দিব লাগিব নহয়। মানে মই আমাৰ ৰঞ্জনৰ কথা কৈছোঁ। দৰকাৰ নাই, এইখন ঘৰত তাইৰ নাম উচ্চাৰণ হোৱাটো মই নিবিচাৰোঁ। মই সাউতকৈ গাটো ধুই আহোঁ, তই লিষ্টখন বনা। লিষ্ট বনাব নালাগে নহয়, বজাৰ কৰি কৰি মোৰ অভ্যাস হৈ গৈছে আৰু কম্পিউটাৰত সব ছেভ কৰি থোৱা আছে। হ'লেও লিষ্ট এখন লাগিব নহয়, আৰু এনেকৈ বজাৰৰ পৰা এসোপামান বস্তু কিনি আনি লোকচান কৰাটো মই বেয়া পাওঁ। অ' জেঠাই, মই থাকোঁতে আপুনি সেইবোৰ চিন্তা কৰিব নালাগে নহয়। অঁ, এই কইনাৰ বায়েক হিচাপে নাম ভূমিকাত আমি এইৰ নাম দিব লাগিব নহয়। মানে মই আমাৰ ৰঞ্জনৰ কথা কৈছোঁ। দৰকাৰ নাই, এইখন ঘৰত তাইৰ নাম উচ্চাৰণ হোৱাটো মই নিবিচাৰোঁ, আৰু য'ত য'ত তাইৰ ফটো আছে সেইবোৰ নাইকিয়া কৰিবি। সেইটোহে অলপ দিগদাৰ হ'ব নেকি, মানে সকলোতে তাই সেইবোৰ একো নাজানো। সঁচাই দেই, তাই বাৰু এনেকুৱা এটা কাম কিয় কৰিলে? ইমান জনা বুজা ছোৱালী হয় নেপায় দেই, মাক দেউতাকৰ মনত এনেকৈ দুখ দিব নাপায়। এতিয়া যদি কেনেবাকৈ মই তাইক লগ পালো। চাহ কৰোঁ। অঁ, চাহ একাপ খাবলৈ মোৰ মন গৈছিলে। আৰু জেঠাই, আপুনিও ধুনীয়াকৈ তামোল এখন যোগাৰ কৰকগৈ, নহ'লে মোৰ নাম নেথাকিব লাগিলে তই এইখন ঘৰত ভৰি দিব পাৰিম বুলি ভাবিছে হ'বলা। বা, ইমান দম! পিছে আমাৰ কইনালে খবৰ এটা লোৱা হোৱাই নাই নহয়, কন্দা কটাবোৰ এইলেনে বা নাই। এই টেনচনতে তাইলৈ ফোন এটাও কৰিব পৰা নাই। এৰা, ময়ো ফোন এটা কৰা নাই, এইবোৰ কথানো তাই কেনেকৈ কওঁ বাৰু। অঁ, মই ফোন এটা কৰোঁ। কৰ, কিন্তু এইবোৰ কথা নকবি। জানো জানো দিয়ক, আপুনি মাত্ৰ তামোল এখন কাটক, যাওক। খালি খাওঁ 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 কৈ কইনাই চাগে মোবাইল অফ কৰি বিজি হৈ আছে। চাহ হৈছেনে খুৰী? এই হৈছে আৰু। সুদা চাহ কাপ বনাওঁতে আজি আপোনাৰ ইমান সময় লাগিছে? অঁ, এইবিলাক নালাগে, মোক সুদা চাহ কাপ দিলেই হ'ব। একো নহয়, খাচোন, পেট ভৰা বস্তু নহয় নহয়। আপোনাৰ পৰা যে আৰু উপায় নাই দেই, দিয়ক। খুৰী, আপোনাৰ মনৰ ভিতৰত কেনেকুৱা লাগি আছে মই বুজিব পাৰিছোঁ। হাজাৰে হওক, মাকৰ মনে কেনেকৈ হহে, আৰু কোনজনী মাকে বাৰু নিজৰ সন্তানক বেয়াকৈ ভাবিব পাৰে? আপুনি তাইৰ কথা যিয়েই নকওক কিয়, এতিয়াও চাগে মনৰ পৰা আপুনি তাইক সেইবোৰ কথাই যেন উলিয়াবি, কেনেবাকৈ শুনিব লাগিলে। নাই, খুৰা গা ধুবলৈ গৈছে। আমি তাইৰ কথা যিমানে বেয়াকৈ নকওঁ কিয়, আমি জানো এতিয়ালৈকে তাইক পাহৰিব পাৰিছোঁ, কিন্তু তাইতো তেনেকুৱা ছোৱালী নাছিল খুৰী, কিয় বা তেনেকুৱা এটা কাম কৰিলে ৰুণজনে? আপুনি যদি বেয়া নাপায়, মোৰ ফোনৰ পৰাই ফোন এটা কৰি তাইক খবৰ ল'ব পাৰে। মই কাকো নকওঁ, তাই কেনেকৈ আছে, ক'ত আছে, অন্তত মই আপোনাৰ অন্তৰৰ কথাখিনি বুজি পাওঁ খুৰী। বিয়া এখন পাতাটো কম কষ্টকৰ নহয় দেই, মোৰ পিছে ভয়ে লাগে জানে, অকলশৰীয়া মানুহ কেনেকৈ যে কণ্ট্ৰল কৰিম নহয়। আপুনি আকৌ কেলে কণ্ট্ৰল কৰিব লাগে, চাৰিওফালে পইচা ঢালি দিয়ক, সকলোবোৰ কাম নিজে নিজে হৈয়ে থাকিব। তথাপিও দিয়কচোন। অৱশ্যে সেইটো হয়, পিছে তাতো কথা থাকে দিয়কচোন। থাকে থাকে, সকলোবোৰ আনৰ ওপৰত ভৰসা কৰিব নোৱাৰি নহয়, নিজেই পাইছোঁ। আপোনাৰ ল'ৰাৰ নিচিনা ল'ৰা হ'লেতো কথাই নাছিলে, মোৰ ল'ৰাহে যি খালি ষ্টেটাছ মেইনটেইনৰে কথা। অৱশ্যে সেইটো কথাত ময়ো ছাপোৰ্ট কৰোঁ দেই, আজিকালি যুগটোৱে হৈছে কম্পিটিশ্যনৰ যুগ। এয়াই আমাৰ লক্ষ্মী বোৱাৰী। নমস্কাৰ। ধুনীয়া দেই,
আপোনাৰে ভাগ্য দেই, ইমান ধুনীয়া বোৱাৰী পাইছে, নহয়নে বৰুৱানী? সেইটো বৰ ধুনীয়া বোৱাৰী পাইছে দেই। চাহ, ষ্টেটাছ মেইনটেইন কৰিব পৰাকৈ এইখন ঘৰত সকলোবোৰ বস্তুৱেই আছে। মই আনৰ বস্তুৰ ওপৰত আশা নকৰোঁ। চাওকচোন বাৰু, এইজনী বোৱাৰীয়ে এইখন ঘৰৰ লগত মিলাই এনে কি বস্তু আনিব পাৰে যিবোৰৰ এইখন ঘৰত অভাৱ আছে। গতিকে মই ভাবোঁ এওঁৰ পৰা কিবা আশা কৰিলে মোৰ ষ্টেটাছ মেইনটেইন নহ'ব। কথাটো অৱশ্যে হয়, আপোনাৰ বোৱাৰীয়ে গোটেই ঘৰখন উজ্বলাই পেলালে। আণ্টি, মই মাক কি কৈছো জানে? এতিয়া আৰু আমাৰ ঘৰত বাল্বৰ প্ৰয়োজন নাই, পোহৰ বিলাবলৈতো বোৱাৰী আছেই। হাণ্ড্ৰেড পাৰ্চেণ্ট সঁচা, তোমাৰ কিন্তু পচন্দৰ জবাব নাই দেই মিট্টিক। দেখা পাওঁতে ইমানকৈ শলাগিলে চাহ খোৱাৰ পিছত শলাগিবলৈ একো নাথাকিবই দেখোন, নে কি কোৱা বোৱাৰী? পিছে তোমাৰ নামটোনো কি? কি হ'ল? কোন কোন কোন? আণ্টি, আপোনালোকৰ শলা শুনি তাই চাগে নিজৰ নামটোৱে পাহৰি থাকিলে, ভাইকে মনত পৰিল। কিয়নো তেনেকৈ কৈছে? লাজতে বোৱাৰীৰ মুখৰ মাতেই নোলোৱা হৈছে। দেখিছা মেট্ৰিক, শাহুৱেকে বোৱাৰীকক দুখ দিবই নোখোজে। কেনেকৈ নোদিওঁ? তাই জানো মোৰ ছোৱালী নহয়। মই তেওঁক কৈছোঁ এইখন ঘৰত ছোৱালীৰ দৰেই থাকিবা। বোৱাৰী, তুমি কিন্তু কম লাগি নহয় দেই, এখেতৰ দৰে শাহু এগৰাকী পাইছা। আজিকালিতো এনেকুৱা মানুহ পাবলৈ এটা। আপুনি কিটচেনত কিবা বহাই থৈ অহা নাছিল জানো? অ', তাৰ মানে নতুন কইনাৰ ৰন্ধা বঢ়াত লাগিলে? নাই, অলপ চলপ। বঢ়িয়া, এতিয়া আৰু এখেতক কোনে পায়? যোৱা যোৱা, এতিয়া তুমি নিজৰ কাম কৰাগৈ। আপোনালোকে খাওকচোন। মিট্টিক, কেনিবা যোৱা নেকি তুমি? মই এপাক অফিচৰ পৰা আহোঁগৈ। অ', তোমাৰ অফিচ যাবৰ হলেই? এৰা, সিদিনা বিয়া হৈছিলহে, ছুটি কেইদিনমান ল'বই পাৰিলাহেঁতেন। ময়ো তাকেই কৈছোঁ, নতুন ছোৱালীজনীয়ে ঘৰখনত কিবা অসুবিধা পাব পাৰে, সি থাকিলে ভাল পাব। মানুহ মৰিলে যেনেকে কেতিয়াও উভতি নাহে, তেনেকে তাইও কেতিয়াও উভতি আহিব নোৱাৰে। তাই মৰিল বুলি যদি মই ৰাইজৰ ওচৰত কিবা কাজ কৰ্ম কৰিব লাগে ক'বা, মই তাকেই কৰিম। আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। ময়না, তুমি মোক মিছা কথা কৈ ইয়ালৈ মাতি আনিলা যে? মই আপোনাৰ মনৰ অৱস্থাটো ভালকৈ বুজি পাইছোঁ, সেইকাৰণে। তুমি কিন্তু বৰ সাংঘাতিক দেই, মোৰ হ'লে বিৰাট ভয় লাগিছে জানানে? মায়ে গম পালে? মই আছোঁ নহয়, আপুনি একো চিন্তা কৰিব নালাগে। মানুহকেইজনীয়ে বা কি বুলি ভাবে এতিয়া? বাদ দিয়ক সেইকেইজনীৰ কথা, মোৰ যে অকণো ভাল নালাগে, মুখত এটা পেটত এটা। ধেত, তেনেকৈ ক'ব নাপায় নহয়। একো নহয়, থওক, বেলেগৰ আগত নকওঁ নহয়। আপুনি এতিয়া ৰুমতে গৈ অকণমান ৰেষ্ট লওক, গৈ যাওক, মই বাচনকেইটা ধুই লওঁ। যাওক আকৌ। অঁ, ঠিক আছে দিয়া। হেৰা, এইকেইদিন দুবাৰ তিনিবাৰকৈ ফোন কৰি আছোঁ, হে অন্ততঃ ফোনটোতো ৰিচিভ কৰিব লাগে। জানো ক'ৰ ফোন ক'ত পৰি আছে। তুমি কথাবোৰ বেছিকৈ চিন্তা কৰি আছা নেকি? ময়ো বহুতবাৰ চিন্তা কৰিছিলোঁ তোমাৰ ঘৰলৈ আহিম নে নাহিম, এই পিছত সিদ্ধান্ত কৰি একেবাৰে গুচি আহিলোঁ। পিছে বিয়াখন ভালে কুশলে গ'লনে? ক'তনো ভালে কুশলে যাব, মই সেইবোৰ কথা সোধা নাই, অকল বিয়াখনৰ কথাহে সুধিছোঁ।
ভগৱানে নিলে আৰু যেনে তেনে। মই এতিয়া তোমাৰ ওচৰলৈ আহিলোঁ এটা দৰকাৰী কথা লৈ। তুমি কথাটো মন দি শুনা। কোৱাচোন। তুমি ভুল নুবুজিবা। কথাটো হ'ল, হৈ যোৱা ঘটনাটোতো হৈয়ে গ'ল। সেই কথাটোকে বাৰে বাৰে ভাবি থাকিলেও একো লাভ নাই। মোৰ বোধেৰে এজনীক খুব ভালকৈ বিয়া দি উদ্ধাৰ কৰিলাই যেতিয়া ইজনীকো ক'ত আছে বিচাৰি ঘৰলৈ উভতাই আনি সমজুৱা হিচাপে লেঠাটো মাৰি দিলেহে ভাল, দহেও ভাল পাব। তাকে নকৰিলে তোমাৰ হাতত উপায়ো নাই। বেয়া নাপাবা, ভাল বন্ধু হিচাপে মই এটা পৰামৰ্শহে দিছোঁ। মই তোমাক হাত জোৰ কৰিছোঁ, তাই মৰিল বুলি মই ধৰি লৈছোঁ আৰু তাইক উভতাই অনাৰ কথাও মই ভবা নাই। তুমি মোৰ কাৰণে ইমানখিনি চিন্তা কৰিছা তাৰ বাবে তোমাক মই ধন্যবাদ দিছোঁ। মানুহ মৰিলে যেনেকৈ কেতিয়াও উভতি নাহে, তেনেকৈ তাইও কেতিয়াও উভতি আহিব নোৱাৰে। তাই মৰিল বুলি যদি মই ৰাইজৰ ওচৰত কিবা কাজ কৰ্ম কৰিব লাগে ক'বা, মই তাকেই কৰিম। তুমি এইবিলাক কি কথা কৈছা? বেলেগ কিবা আছে যদি কোৱা, এইবোৰ কথা আৰু নুলিয়াবা। তাই মোক যিখিনি দুখ দিলে সেয়া মই কেতিয়াও পাহৰিব নোৱাৰোঁ। হেৰা, শইকীয়া আহিছে, চাহ একাপ আনা। তুমি বহা, চাহ খাই যাবা। প্ৰব্লেম নাই তেন্তে ইমান টেনচনত কিয় আছা? ঘৰলৈ ফোন কৰিছিলোঁ। মাৰ লগত কথা পাতি হ'বলা মন বেয়া লাগিল? নহয়। তেন্তে অথনিৰে পৰা ফোন কৰি আছো, কোনে ৰিচিভ কৰা নাই দেখোন। আহা গুণগুণ, কাম অন, কিবা কামত বিজি হৈ আছে চাগে। তুমিও নহয় মিছা মিছি সকলো কথাৰে টেনচন লোৱা, আকৌ এবাৰ ট্ৰাই কৰা। আৰে কৰা। খবৰদাৰ, ফোন ৰিচিভ নকৰিবা। তাই এতিয়া আমাৰ কাৰণে মৰিল। ৰিসিভ কৰা নাই? নাই, কিবা হ'ল? ৰবাচোন ৰবা, এবাৰ মই কৰি চাওঁ। লেটছ চি, জীয়েকলৈ বেছি মৰম নে জোঁৱায়েকলৈ। ধৰচোন, আকৌ তাইয়ে কৰিলে বা, যা। হেল্ল' মা, ভালে আছে? আছো দিয়া, তুমি? মোৰ ভালেই, কিন্তু আপোনাৰ ছোৱালীৰহে কি হ'ল? তাইৰ বায়েৰে বিয়াৰ পিছদিনা পলাশৰ লগত পলাই গুচি গ'ল। দেউতাৰ বৰ খং উঠিছে। নুঠিবনো কিয় কচোন, তাইকনো কমখন মৰম কৰিছিল নে?
তাইতো আমার কথা নুশুনিলে, মাক দেউতাকর কথা একেবারে চিন্তা নকরিলে। মা ভালে আছে? আসুতিয়া, তুমি? মোৰ ভালেই, কিন্তু আপোনাৰ ছোৱালীৰহে কি হ'ল তাই? বেছি চিন্তা কৰিবলগীয়া একো হোৱা নাই। ঘৰলৈ বোলে ফোন কৰিছিলে, কোনো ফোনটো ৰিচিভ কৰা নাই। হয় নেকি? আমি গমেই পোৱা নাছিলোঁ। দিয়াচোন দিয়া তাইক। দিছোঁ ৰ'ব। জীয়েকতকৈ ছোৱালীৰ প্ৰিফাৰেঞ্চ বেছি। মা ভালে আছনে মাজনী? আছো। তুমি? মই আছো দে ভালে। ইমানকৈ ফোন কৰি আছো, কিয় ৰিচিভ কৰা নাই? মোৰ কিমান চিন্তা হৈছিল তুমি জানানে? দেউতা ক'ত? দেউতাৰে বজাৰলৈ গৈছে। তোৰ একো অসুবিধা হোৱা নাইতো? নাই, একো অসুবিধা হোৱা নাই মোৰ। শুনাচোন, ঘৰত সকলো ঠিকে আছেতো? আছে দে। জেঠাইৰ ওচৰতে আছে, কথা পাতিছোঁ। হেল্ল' জেঠাই, ফোন কৰিবলৈ কৈছিলোঁ, কিয় কৰা নাই? তোক কি বুলি ফোন কৰোঁ আই? ইয়াত যিখনে ঘটনা ঘটি আছে তোক কেনেকৈ কওঁ মই ভাবিয়ে পোৱা নাই। কি ক'ব খুজিছা? কি হৈছে ভালকৈ খুলি কোৱাচোন। বায়েৰে বিয়াৰ পিছদিনা পলাশৰ লগত পলাই গুচি গ'ল। দেউতাৰ বৰ খং উঠিছে। নুঠিবনো কিয় কচোন? তাইকনো কমখন মৰম কৰিছিল নে? তাইতো আমাৰ কথা নুশুনিলে, মাক দেউতাকৰ কথা একেবাৰে চিন্তা নকৰিলে। ভাবচোন বাৰু, এতিয়ানো আমি কেনেকে আছো? তোক কেনেকে কওঁ বাৰু? তাই বাৰু এইটো কৰিব লাগিছিলে নে? হেল্ল' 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 এতিয়া মনটো ভাল লাগিল? ঠিক আছে, তুমি থাকা, মই অলপ অফিচৰ পৰা আহোঁ। ফোন? আপোনাৰ অফিচত কিমান দেৰি হ'ব? বেছি দেৰি নালাগে, কিয় সুধিলা? পাৰিলে অলপ সোনকালে আহিবচোন। তুমি যদি কোৱা মই অফিচ যাব নালাগে, নাযাওঁ। ঘৰত বহি থাকি আমনি লাগে বাবেহে। একো নহয়, যাওক, পাৰিলে অলপ সোনকালে আহিব। কি, মই ঘৰত নাথাকিলে তোমাৰ মন বেয়া লাগিব? মানে আপোনাৰ লগত মোৰ অলপ কথা আছে। কথা? যদি তোমাৰ একো অসুবিধা নহয়, কি কথা মোক এতিয়াই ক'ব পাৰা? এতিয়া নালাগে। চে, অফিচলৈ যাবলৈ মনেই নোযোৱা হ'ল নহয়। মই সোনকালে আহি আছোঁ। ওচৰতে মোৰ ফ্ৰেণ্ডজনী থাকে যে, তাইয়ে কৈছে। হয় নেকি? পলাই যোৱাটো খাটাং। তাৰমানে বোৱাৰীয়ে আমাক দেখুৱাবলৈহে সতী সাবিত্ৰী হৈ থাকে। এনেকুৱা কৰে যেন দেশৰ কোনো মানুহে একো কথা গমকে নাপায়। এতিয়া গুণগুণে যদি তেওঁলোকৰ সন্মানত আঘাত অনা কিবা কাম কৰে, তেনেহ'লেতো আৰু শাহুবোৱাৰীৰ মাজত সম্পৰ্ক ভাল নহ'বই।
অর্ধাঙ্গিনী আগবহালে লোটাস ম্যাট জেল এসপিএফ 50 ইয়ে ক্রিম নেহি ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো জায়ে স্মল মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G স্ন্যাপডিল আনবক্স ফ্যাশন আনবক্স জিন্দেগি ম্যানফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার।